নমস্কার, আপনালোক সকলোকে আরএমডি ইনফোলৈ স্বাগতম জানাইছো। আজিৰ ভিডিওটিত আমি সেৱা সেতু আসামৰ যোগেদি এমপ্লয়মেন্ট এক্সচেঞ্জৰ আইডি কাৰ্ডখনৰ বাবে কেনেকৈ আপুনি ঘৰতে বহি অনলাইন এপ্লাই আপোনাৰ মোবাইলৰ পৰাই কৰিব সেই সম্পৰ্কে আলোচনা কৰিম। গতিকে বলক বেছি পলম নকৰি আজিৰ ভিডিওটিৰ মূল অংশৰ ফালে আগবাঢ়ো। ইয়াৰ বাবে আপুনি আপোনাৰ মোবাইল বা কম্পিউটাৰ গুগলত গৈ আপুনি টাইপ কৰক সেৱা সেতু আসাম, এনেধৰণে আপুনি টাইপ কৰি সার্চ কৰি দিয়ক সেৱা সেতু আসাম। সার্চ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এটো সেৱা সেতু আসামৰ অফিচিয়েল ওয়েবসাইট আপুনি দেখা পাব, ইয়াতে আপুনি ক্লিক কৰি দিয়ক। অকণমান ওয়েট কৰক, এতিয়া আপোনাৰ সন্মুখত এটো সেৱা সেতু আসামৰ ওয়েবসাইটটো অফিচিয়েল ওয়েবসাইট ওপেন হৈছে। এতিয়া আপুনি রাইট টপ কৰ্ণাৰ লগইন বা ৰেজিষ্টাৰ অপচনত গৈ ক্লিক কৰি দিয়ক। এনেধৰণে ক্লিক কৰাৰ পিছত আপুনি দেখিব চিটিজেন, পি এফ চি, চি এছ চি, অফিচিয়েল কেইবাটাও অপশ্যন পাব। আপুনি ইয়াৰ ভিতৰত চিটিজেন অপশ্যনত গৈ আপুনি লগ ইন বা ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়ক। এনেধৰণে ক্লিক কৰাৰ পিছত আপোনাৰ যিটো সেৱা সেতু বা ই প্ৰমাণ একাউণ্টত দিয়া আছে, আপুনি সেই এক্সিষ্টিং ই প্ৰমাণ একাউণ্টৰ পৰা লগ ইন কৰক। এনেধৰণে মোৰ যিটো এক্সিষ্টিং একাউণ্টৰ পৰা মই লগ ইন কৰিছোঁ। আৰু আপোনালোকে যদি সেৱা সেতু আসামৰ লগ ইন বা ই প্ৰমাণ একাউণ্ট কেনেকৈ বনায় আপোনালোকে যদি চোৱা নাই, তেতিয়াহ'লে এই সম্পৰ্কত মই এটা ভিডিঅ' বনোৱা আছে, আপোনালোকে ডেছক্ৰিপশ্যনতে লিংক দিছোঁ, আপোনালোকে চাই ল'ব। গতিকে এনেধৰণে আপুনি চিটিজেন বিজনেছ ইউটিলিটি চাৰ্ভিচৰ আপুনি সেৱাসমূহ উপলব্ধ হ'ব পাৰিব। আৰু লগতে এইখিনিতে আপোনালোকক এটা অনুৰোধ জনাওঁ, মোৰ চেনেলটোত যদি আপোনালোক নতুন তেনেহ'লে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টি ভাল পালে শেষত লাইক আৰু কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ। ইয়াৰ পিছতে আপুনি কি কৰিব, আপোনাৰ সন্মুখত যিটো চাৰ্চ বাৰ ওপৰত দেখিব সেইটোতে আপুনি টাইপ কৰি দিয়ক এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন। আপোনাক যিটো চাৰ্ভিচ লাগে মানে সেইটো আমি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন বুলি টাইপ কৰি এনেকৈ চাৰ্চ কৰি দিলোঁ। চাৰ্চ কৰি দিয়াৰ সন্মুখত আপোনাৰ সন্মুখত এনেধৰণে তিনিধৰণে ওলাইছে, দেখিছেনে? ৰি ৰেজিষ্ট্ৰেশ্যন, ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট আৰু ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যন, এনেধৰণে তিনিটা অপশ্যন ওলাইছে আপোনাৰ সন্মুখত। এতিয়া আমি যিটো কৰিম ফ্ৰেছ যিহেতু এপ্লাই, গতিকে ফ্ৰেছ এপ্লাইৰ কাৰণে মই মাজৰ যিটো চাৰ্ভিচটো বাছি ল'ম, ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ, এই অপশ্যনটো মই অপশ্যনটো মই বাছি ল'ম মাজৰটো, যিহেতু মই ফ্ৰেছ এপ্লাই কৰিব বিচাৰোঁ। গতিকে এনেকৈ মই এইফালে ৰাইট ছাইডে এপ্লাইড অপশ্যনত মই ক্লিক কৰি দিলোঁ। এপ্লাইড ক্লিক কৰি দিয়াৰ পিছতে মোৰ সন্মুখত এনেকৈ ধৰণে ওলাইছে, চাওক আপুনি গাইডলাইন, ৰিকুৱাৰমেণ্ট, প্ৰচিডিউৰ, এনেধৰণে বহুতখিনি আছে, আপুনি ইচ্ছা কৰিলে পঢ়ি চাব পাৰে। মেইনলি ইয়াৰ আপুনি ৰিকুৱাৰমেণ্টবিলাক আপুনি কি কি লাগিব আপুনি চাই ল'ব। চাই লৈ পেলাই আপুনি এনেধৰণে পঢ়ি চাই লৈ পেলাই ওপৰত দেখিছেনে এপ্লাই উইথ আধাৰ, এপ্লাই উইদাউট আধাৰ, উইথ আধাৰ, এই দুটা অপশ্যনে থাকিব। আপুনি ওপৰত এপ্লাই উইথ আধাৰ অপশ্যনটোত ক্লিক কৰি দিয়ক। এনেধৰণে ক্লিক কৰাৰ পিছতে আপুনি ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দেখা পাব, ইনষ্ট্ৰাকশ্যনবিলাক আপুনি পঢ়ি চাই ল'ব, চালে ভাল। এনেধৰণে ইনষ্ট্ৰাকশ্যনসমূহ আপুনি ভালদৰে চাব, চোৱাৰ পিছতে আপুনি কি কৰিব, একেবাৰে তলফালে দেখিছেনে, মই পেজটো অলপ স্ক্ৰল ডাউন কৰিছোঁ, তলফালে আপুনি এইটো টিক বক্সত টিক কৰি পেলাই আপুনি কি কৰিব, এতিয়া আপুনি এপ্লিকেণ্টৰ যিটো আধাৰ কাৰ্ডৰ নম্বৰ, আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত আপুনি এণ্টাৰ কৰি দিয়ক। এনেধৰণে আধাৰ কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপুনি কি কৰিব, আধাৰ কাৰ্ডৰ মতে এপ্লিকেণ্টৰ যিটো নাম সেই নাম্বাৰটো নামটো এনেকৈ আপুনি লিখি দিয়ক, আধাৰ কাৰ্ডৰ মতে লিখিব, এনেধৰণে লিখি দিয়ক। এনেধৰণে মই এণ্টাৰ কৰি দিছোঁ। এণ্টাৰ কৰি দিয়াৰ পিছত মই কি কৰিছোঁ, ভেৰিফাই আধাৰ অপশ্যনত গৈ মই ক্লিক কৰিছোঁ কাষতে থকা, দেখিছেনে এইটো। ইয়াতে এতিয়া আপোনাৰ কি যিটো আধাৰ কাৰ্ডৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ সেইটোত আপোনাৰ অ'টিপিটো গৈছে, আপুনি ইয়াতে অ'টিপিটো এণ্টাৰ কৰি দিয়ক। মই ইয়াতে অ'টিপিটো মোৰ মেছেজত আহিছে, মই ইয়াতে এপ্লাই কৰি দিছোঁ, চৰি মই ইয়াতে এণ্টাৰ কৰি দিছোঁ, ইয়াতে মই অ'টিপিটো এণ্টাৰ কৰি দিলোঁ, তাৰপিছত ভেৰিফাইড ক্লিক কৰি দিলোঁ। এনেধৰণে ভেৰিফাইড ক্লিক কৰাৰ পিছত আপুনি দেখিব কিছুমান ডিটেইলছ আপোনাৰ ফিল আপ হৈ আছে, নেম অফ দ্য এপ্লিকেণ্ট, মোবাইল নাম্বাৰটো, গতিকে এইখিনি নালাগে, মই জেণ্ডাৰটো ছিলেক্ট কৰিলোঁ, মেল ফিমেল যিহে আপুনি দি দিব। তাৰপিছতে আপুনি কি কৰিব, যিকেইটা মেণ্ডেটৰী ফিল্ড ষ্টাৰ মাৰ্ক দিয়া আছে আপুনি কেইটা ফিল আপ কৰক, ফাদাৰ্ছ নেমটো মই ইয়াতে দি দিছোঁ, এপ্লিকেণ্টৰ ফাদাৰ্ছ নেম মই ইয়াতে এণ্টাৰ কৰি দিছোঁ, ফাদাৰ্ছ নেম দিলোঁ, দিয়াৰ পিছতেই ৰাইট ছাইডে ইয়াৰ মাদাৰ্ছ নেমটো মই এণ্টাৰ কৰি দিছোঁ, মাদাৰ্ছ নেমটো এনেকৈ দি দিয়াৰ পিছত এনেধৰণে দিছোঁ, দিয়াৰ পিছতেই মই কি কৈছোঁ পুনৰ ডেট অফ বাৰ্থ অপশ্যনলৈকে গৈছোঁ, এইটো ডেট অফ বাৰ্থ, ইয়াতে গৈ মই কেলেণ্ডাৰখনত ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ লগে লগে এইটো এনেকৈ ওলাইছে, ফাৰ্ষ্টে মই এতিয়া কি কৰিম, ইয়াৰটো ছিলেক্ট কৰিম, কোনটো ইয়েৰত জন্ম হৈছিলে সেইটো এপ্লিকেণ্টৰ ইয়েৰটো মই ছিলেক্ট কৰি দিম। এনেধৰণে মই ইয়েৰটো বাছি লৈছোঁ ফাৰ্ষ্টে, এনেধৰণে ইয়েৰটো বাছি ল'লোঁ, তাৰপিছত মান্থটো, তাৰপিছত ডেটটো মই এনেধৰণে ছিলেক্ট কৰি দিছোঁ।
সিলেক্ট কৰি দিয়াৰ পিছত আপুনি সাব যেগিটা ম্যান্ডেটরি ফিল আপোনাৰ স্টার মার্ক দিয়া আছে কাস্ট আপুনি জিটো কাস্ট হৈ সিলেক্ট কৰক এসটি এসসি ওবিসি এম ওবিসি জি হৈ চেনেল আপুনি সিলেক্ট কৰি দিয়ক যদি আপুনি ইকোনমিকালি উইকার সেকশন ইয়েস কৰক নহলে নো কৰক যদি আপোনাৰ ইকোনমিকালি ইডব্লিউএস সার্টিফিকেট আছে তেতিয়াহে আপুনি ইয়েস সিলেক্ট কৰক নহলে নো কৰক কাৰণ আপোনাৰ হয়তো পিছত সার্টিফিকেট আপলোড কৰিবলৈ বিচাৰিব পাৰে এনে ধৰণে দিলে দিয়া পিছত আপুনি কি কৰিব হাজবেন্ড নেম আপুনি আছে যদি আপোনাৰ ক্ষেত্ৰত এপ্লিকেবল হয় যদি আপুনি দিয়ক নহলে আপুনি কি কৰক এক্স সার্ভিসমেন এই অপচনত যাওক যদি আপুনি এক্স সার্ভিসমেন ইয়েস কৰক নহলে নো কৰি দিওঁ তাৰ পিছত ৰিলিজনটো আপুনি তেনে ধৰণে আপুনি ৰিলিজনটো সিলেক্ট কৰক ৰিলিজনটো সিলেক্ট কৰাৰ পিছত আপুনি কি কৰক আপোনাৰ মেৰিটেল ষ্টেটাস মেৰিড নে আনমেৰিড নে সিংগল নে আপুনি যিটো অপচন আছে আপুনি যিটো হয় মেৰিড হলে মেৰিড সিংগল হলে সিংগল আনমেৰিড অপচনটো নাই ইয়াতে আপুনি এনে ধৰণে সিলেক্ট কৰক অকুপেশ্যনটো মই ষ্টুডেণ্ট ইয়াতে দি দিছোঁ ইউনিক আইডেণ্টিফিকেশ্যন টাইপ মই ইয়াতে ভোটাৰ আইডেণ্টিটি কাৰ্ড মই সিলেক্ট কৰিছোঁ তাৰপিছতে ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰ যদি ভোটাৰ আইডি কাৰ্ড চিলেক্ট কৰিছোঁ তেতিয়াহ'লে মই কি কৰিছোঁ ইয়াতে ভোটাৰ আইডি কাৰ্ডৰ যিটো আইডি কাৰ্ডৰ নম্বৰটো মই ইয়াতে দি দিছোঁ হৈছে আপোনাৰ কেনেধৰণে হৈছে এইটো দি দিব তাৰপিছত প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক আপোনাৰ আইডেণ্টিফিকেশ্যন মাৰ্ক কপালত যদি কিবা ঘাঁ বা দাগ আছে মল আছে তেনেকুৱা ধৰণে আপুনি দি দিব পাৰে মই এনেকৈ দিছোঁ এই ব্লেক মল অন চেষ্ট এনেধৰণে মই দি দিছোঁ মোৰ ক্ষেত্ৰত তাৰপিছতে কি কৈছোঁ ফিজিকেল এট্ৰিবিউটছ এইখিনি আপোনাৰ ইমান মেণ্ডেটৰী নহয় আপুনি ইচ্ছা কৰিলে দিব পাৰে নিদিলে নাই তাৰপিছতে আপুনি কি কৰক আপুনি যদি ডিফাইন লেবেল ইয়েছ কৰক নহ'লে নো কৰক তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিওঁ তাৰপিছত মোক এটা প্ৰব্লেম হৈছিলে কি মই ফাদাৰ্ছ নেমটো এৰি থৈ গৈছিলোঁ গতিকে সেইটো মোক দেখাই দিছে এইটো হাইলাইট কৰি দিছে গতিকে মই ফাদাৰ্ছ নেমটো আকৌ ঘূৰাই দিছোঁ মোৰ থাকি গৈছিলে এইখিনিতে সেইকাৰণে মই ছেভ এণ্ড নেক্সট মাৰোঁতে মোৰ সেইটো নেক্সট পেজটো অহা নাই গতিকে আপোনালোকে চাই ল'ব এনেধৰণে মই এতিয়া আকৌ এবাৰ চাই লৈছোঁ কিবা থাকি গৈছে নেকি কিবা ফিল্ড মেণ্ডেটৰী ফিল্ড এনেধৰণে চাই ল'লোঁ এবাৰ ভালদৰে এনেধৰণে এবাৰ চোৱাৰ পিছতেই মই কি কৰিম এতিয়া আকৌ নেক্সট যিটো ছেভ এণ্ড নেক্সট ক্লিক কৰি দিছোঁ ছেভ এণ্ড নেক্সট ক্লিক কৰি দিয়াৰ লগে লগে দেখিছেনে মোৰ কিছুমান এড্ৰেছ ডিটেইলছ ভৰাব দিছে ইয়াতে মই এতিয়া এড্ৰেছ ডিটেইলছখিনি ভৰাম নেম অফ দ্য হাউচ এপাৰ্টমেণ্ট আপোনাৰ যদি আছে তেনেধৰণে দিব পাৰে হাউচ নাম্বাৰ থাকিলে দিব সেইখিনি দিব মোৰ ক্ষেত্ৰত মই যিখিনি এপ্লিকেবল সেইখিনি দিছোঁ ভিলেজ গাঁও নামটো মই দি দিছোঁ ইয়াতে তাৰপিছতে পোষ্ট অফিচৰ নামটো মই ইয়াতে দি দিছোঁ এনেধৰণে তাৰপিছত পুলিচ ষ্টেচন কি হয় সেইটো মই দি দিছোঁ আপোনালোকৰ ক্ষেত্ৰত কি হয় আপোনালোকে দিব পিনক'ডটো দি দিছোঁ ইয়াতে এপ্লিকেণ্টৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি দিছোঁ এনেধৰণে গৈ মই ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছোঁ তাৰপিছতে ছাব ডিভিজনটো চিলেক্ট কৰি দিছোঁ যিটো ছাব ডিভিজন হয় আপোনালোকৰ ক্ষেত্ৰত আপুনি দি দিব তাৰপিছতে মই ৰেভিনিউ চাৰ্কলটো মই চিলেক্ট কৰি দিছোঁ এনেধৰণে তাৰপিছতে ৰেচিডেঞ্চ আৰ্বান ৰুৰেল যদি মই গাঁৱত থাকোঁ ৰুৰেল দিম যদি হ'লে মই নগৰ বা চহৰত থাকোঁ তেতিয়াহ'লে আৰ্বান দিম এনেকৈ চিলেক্ট কৰি পেলাই মই পিছৰ যিখিনি ফিল্ড আছে সেইখিনি লৈ আহিছোঁ যদি মোৰ পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ ছেম তেতিয়াহ'লে ইয়েছ কৰি দিছোঁ ওপৰত দেখিছেনে এনেধৰণে তেতিয়া আকৌ ফিল আপ নকৰিলোঁ হয় তাৰপিছত ছেভ এণ্ড নেক্সট ক্লিক কৰি দিছোঁ ছেভ এণ্ড নেক্সট ক্লিক কৰি দিয়াৰ পিছত মই হায়েষ্ট এডুকেশ্যনেল লেভেল মই চিলেক্ট কৰিছোঁ হায়েষ্ট এক্সামিনেশ্যন কি পাছ কৰিছোঁ মই সেইটো চিলেক্ট কৰিছোঁ মই ফাৰ্ষ্ট এড টেন্থ মেট্ৰিকুলেশ্যনৰ মোৰ ডিটেইলছবিলাক ভৰাম এতিয়া চাওক আপোনালোকে মেজৰ বা ইলেক্টিভ ছাবজেক্ট আপোনালোকৰ যিহেতু হায়াৰ মেট্ৰিকত যদি ইলেক্টিভ ছাবজেক্ট যি আছিলে সেইটো ভৰাই দিব মই ইয়াতে আদাৰ ছাবজেক্টখিনি মোৰ যিখিনি আছিলে মই ভৰাইছোঁ আপোনালোকৰ ক্ষেত্ৰত ইলেক্টিভ ছাবজেক্ট যি আছিলে আপোনালোকে ইলেক্টিভ ছাবজেক্টৰ ফিল্ডত দি দিব হিন্দী কিবা কিবি যিয়ে নাছিলে আপোনালোকৰ দি দিব মই ইয়াতে বাকী আদাৰ ছাবজেক্ট ইংলিছ আছামিজ জেনেৰেল ছায়েঞ্চ ছ'চিয়েল ছায়েঞ্চ এইবিলাক আদাৰ ছাবজেক্ট অপশ্যনত মই ভৰাই দিছোঁ এনেধৰণে এনেধৰণে ভৰাই দিছোঁ ছ'চিয়েল ছায়েঞ্চ এনেধৰণে ভৰোৱাৰ পিছত তাৰপিছত কি আছে নেক্সট অপশ্যন আমাৰ আছে বোৰ্ড অব্লিগ ইউনিভাৰ্চিটি মেট্ৰিকুলেশ্যন এক্সামটো কোনটো বোৰ্ডৰ আণ্ডাৰত হয় ছেবা মই এইটো ছেবা দি দিছোঁ আৰু ইনষ্টিটিউট ইনষ্টিটিউশ্যন স্কুল কলেজ যিটো ইনষ্টিটিউটৰ পৰা পাছ কৰিছোঁ মই যিখন স্কুলৰ পৰা পাছ কৰিছোঁ সেইখনৰ নামটো দি দিছোঁ তাৰপিছত ডেট অফ পাছিং কোন তাৰিখে পাছ কৰিছোঁ আপোনালোকে এইটো মাৰ্কশ্বিটখনত পাই যাব সেইমতে আপুনি প্ৰথমতে ইয়েৰটো তাৰপিছত মান্থ আৰু তাৰপিছত ডেটটো চিলেক্ট কৰি আপোনালোকে এনেকৈ চিলেক্ট কৰি দিব তাৰপিছত এজ পাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপোনাৰ মেট্ৰিকুলেশ্যনৰ সেই ৰেজিষ্ট্ৰেশ্যন কাৰ্ড মতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিওঁ এনেধৰণে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই ইয়াতে এণ্টাৰ কৰি দি তাৰপিছতে কি কৰিছোঁ ইয়াত পাৰ্চেণ্টেজ অফ মাৰ্কছ পাৰ্চেণ্টেজটো মই দি দিছোঁ কিমান পাৰ্চেণ্টেজ পাইছিলোঁ মই মেট্ৰিকত সেই পাৰ্চেণ্টেজটো মই ইয়াতে এনেধৰণে দি দিছোঁ দিয়াৰ পিছত এইটো তলৰ স্কল লাইনডাল মই টানি পেলাই
ক্লাস বা ডিভিজনটো মই সিলেক্ট কৰি দিছ আপুনি কি ডিভিজন পাইছিল আপোনাৰ ক্ষেত্ৰত দি দিব এতিয়া মই আৰু যদি ফিল এন্ড কৰিব লাগে মই যদি কোৱালিফিকেশন আৰু এড কৰিব লাগে তেতিয়া হলে মই প্লাস আইকনটোত ক্লিক কৰি দিছো ক্লিক কৰি মই নেক্সট কোৱালিফিকেশনটো মই ইয়াতে এন্টাৰ কৰিম এতিয়া মই মেট্ৰিকুলেশন সিলেক্ট কৰিলো এবাৰ আমি কি কৰিম হায়াৰ সেকেন্ডৰী ডিটেইলছ বিলাক ভৰাম 12 আৰ্টস মই সিলেক্ট কৰিছো যেতিয়া মই আৰ্টসৰ পৰা পাস কৰিছো বা এখিনি মই আৰ্টসৰ ক্যান্ডিডেটৰ মই ফিল আপ কৰি আছো তেনে ধৰণে মই কি হল আদার সাবজেক্ট বিলাক মই সিলেক্ট কৰি দিছো যেহেতু ইয়া ইলেকটিভ সাবজেক্ট মই দেখা পোৱা নাই যেজন এপ্লিকেন্টৰ ফিল আপ কৰিছো মই ওটিকে সেখিনি মই দি দিছো বোর্ড বা ইউনিভার্সিটি মই ইয়াতে দি দিছো আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিল এএইচ এসএসসি তাৰ পিছতে মই যেটো ইনস্টিটিউটৰ পৰা পাস কৰিছো হেতু দিছো ইয়াতে মই এপ্লিকেন্টৰ মই ইনস্টিটিউচনটো সিলেক্ট কৰি মই এটো কপি কৰি দিছো আগটো লগত সেম হয় মানে মেট্রিকুলেশন যোৰ পৰা কৰিছে এটো হায়ার সেকেন্ডারি ক্ষেত্ৰত সেম হয় এখানে মই কপি পেস্ট কৰি দিছো আৰু এজ পাৰ মার্কশিট মই কি কৰিছো ইয়াতে ডেট অফ পাসিং মই ইয়াতে দি দিছো ক্যালেন্ডারখন সিলেক্ট কৰি মই ইয়াৰ পৰা ফার্স্ট ইয়াৰটো তাৰ পিছত মান তাৰ পিছত ডেটটো সিলেক্ট কৰি দিছো সিলেক্ট কৰি দিয়াৰ পিছত এনে ধৰণে মই ফার্স্ট ইয়াৰটো সিলেক্ট কৰিছো তাৰ পিছত মান তাৰ পিছত ডেটটো এনে ধৰণে তাৰ পিছত এজ পাৰ রেজিষ্ট্রেশন কার্ড মই 12 পাসৰ মানে 12 ফৰ যেটো ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছিল সেইমতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো এণ্টাৰ কৰি দিলোঁ তাৰপিছত পাৰ্চেণ্টেজটো দি দিছোঁ আগৰ ধৰণেই মেট্ৰিকুলেশ্যনৰ যেনেকৈ ফিল আপ কৰিছোঁ ওপৰৰ ফিলটো তেনেকুৱা ধৰণে এনেধৰণে দি দিছোঁ দিয়াৰ পিছতে মই কি কৈছোঁ ডিভিজনটো কি ডিভিজন আছিলে সেইটো মই দি দিছোঁ এনেধৰণে আপুনি ইচ্ছা কৰিলে আপুনি প্লাছ আইকনত গৈ আপুনি আৰু কি কৰিব পাৰে আপুনি কোৱালিফিকেশ্যন ভৰাই ল'ব পাৰে মোৰ ক্ষেত্ৰত এই দুটাই আছিলে আপুনি এনেকৈ প্লাছ অপশ্যনত গৈ পেলাই একাউণ্টত গৈ আপুনি ভৰাই ল'ব পাৰে যদি আপোনাৰ ডিগ্ৰী চিগ্ৰী ভৰাব গৈছে তাৰপিছত আছিলে আদাৰ কোৱালিফিকেশ্যন বা ট্ৰেইনিং যদি কিবা কৈছে আপুনি ইয়াতে দি দিব পাৰে মোৰ ক্ষেত্ৰত যিহেতু নাই গতিকে মই এইখিনি নিদিওঁ স্কিল কোৱালিফিকেশ্যন আপোনাৰ যদি কিবা স্কিল ডেভেলপমেণ্টৰ কিবা কোৱালিফিকেশ্যন আছে আপুনি যদি কিবা কোৰ্চ কৰিছে তেনেকুৱা ধৰণে আপুনি দিব পাৰে এতিয়া লেংগুৱেজৰ ক্ষেত্ৰত আহিলেও মই কি লেংগুৱেজ জানো ছাপ'জ বা মই যিজন এপ্লিকেণ্টৰ ডিটেইলছ ভৰাইছোঁ তেওঁ ধৰি লওক মই লেংগুৱেজ ডিটেইলছ ভৰাব বিচাৰিছোঁ ছাপ'জ আছামিজ আছামিজটো কি কৰিব বিচাৰিছোঁ মই ধৰি লওক ৰিডিং কৰিব জানে ৰাইটিং কৰিব জানে স্পিকিং ক'বও পাৰে নে সেই ক্ষেত্ৰত মই তেনেকৈ আৰু আৰু লেংগুৱেজ মই ভৰাব পাৰোঁ ইচ্ছা কৰিলে আছামিজটো হ'ল মাডাৰ টাং ইংলিছটো ইংলিছটোৰ ক্ষেত্ৰত কি ধৰি লওক মই পঢ়িব পাৰোঁ লিখিব পাৰোঁ কিন্তু মই ধৰি লওক ক'ব নোৱাৰোঁ সেই ক্ষেত্ৰত মই এই দুটা ছিলেক্ট কৰিলোঁ আৰু কি লেংগুৱেজ আপুনি যিমানটা লেংগুৱেজ জানে ক'ব পাৰে বা লিখিব পাৰে সেইখিনি আপুনি ডিটেইলছ ইয়াত ফিল আপ কৰিব পাৰে মই আকৌ হিন্দী দিলোঁ হিন্দী ৰিড ৰাইট স্পীক তিনিটাই মই ছিলেক্ট কৰি দিলোঁ এনেধৰণে আপুনি আৰু ইচ্ছা কৰিলে বেংগলী দিব পাৰে বা তেনেকুৱা ধৰণৰ আপোনাৰ যি লেংগুৱেজ আপুনি জনা আছে সেইখিনি আপুনি দি দিয়ক দিয়াৰ পিছত আপুনি কি কৰিলোঁ জব প্ৰিফাৰেঞ্চত ছিলেক্ট কৰি দিয়ক আপুনি কি জব বিচাৰে তাৰপিছতে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়ক এনেধৰণে ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত আপুনি দেখিব এমপ্লয়াৰ নেম অফ ৱৰ্ক আপুনি ৱৰ্ক এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনাৰ পৰা আপুনি আগতে মানে কি কাম কৰিছিলে ছাপ'জ আপুনি মেনেজাৰ কৰিছিলে কোনোবা কোম্পেনীত হয়নে তাৰপিছত আপোনাৰ নেচাৰ পাৰ্ট টাইম কৰিছিলে নে ফুল টাইম আছিলে নে কেনেকুৱা ধৰণৰ আপুনি ইয়াতে ছিলেক্ট কৰি দিয়ক কেতিয়াৰ পৰা কেতিয়ালৈকে কৰিছিলে কিমান বছৰ মানে মানে কেতিয়াৰ পৰা কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে কৰিছিলে আপুনি এনেকৈ ছিলেক্ট কৰি দিয়ক ফৰ্মটো তাৰপিছত কিমান দিন কৰিলে ছয় মাহ এক বছৰ যিমান দিন হয় আপুনি দিব হায়েষ্ট কি পজিশ্যনত আপুনি আছিলে হয়নে সেই বস্তুখিনি আপুনি দি দিয়ক লাষ্ট চেলাৰী কিমান ড্ৰ কৰিছিলে সেইখিনিলৈকে দি দিয়ক তাৰপিছতে কি হ'ল কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ আপুনি বৰ্তমান ক'ৰবাত নিযুক্ত হৈ আছেনে নে আপুনি আনএমপ্লয়ড হৈ আছেনে কি হৈ আছে আপুনি ইয়াতে দিয়ক মই এই ক্ষেত্ৰত আনএমপ্লয়ড মই অপশ্যনটো ছিলেক্ট কৰিছোঁ এতিয়াও যিহেতু নিবনুৱা হৈ আছোঁ গতিকে সেইকাৰণে মই আনএমপ্লয়ড অপশ্যনটো ছিলেক্ট কৰি দিছোঁ তাৰপিছতে মই ৱৰ্ক এক্সপিৰিয়েঞ্চটো মই ইয়াতে দি দিছোঁ মোৰ ধৰি লওক পাঁচ বছৰ কাম কৰা অভিজ্ঞতা আছিলে ইয়াতে মাহটো দি দিছোঁ পাঁচ বছৰ দুই মাহটো ছাপ'জ মই তেনেকৈ দি দিব পাৰোঁ যদি মোৰ কাম কৰা অভিজ্ঞতা আছে মই দি দিব পাৰোঁ এনেধৰণে দিয়াৰ পিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব এমপ্লয়মেণ্ট এক্সচেঞ্জ আপোনাৰ যিটো হয় সেইটো ছিলেক্ট কৰি দিব অৰ্থাৎ কোন ডিষ্ট্ৰিক্টৰ আপুনি কোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জত আপুনি আপোনাৰ নামটো ভৰ্তি কৰিব বিচাৰে তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিছোঁ এনেধৰণে দিয়াৰ পিছত আপুনি চাব এতিয়া আপোনাৰ ডকুমেণ্টবিলাক আপলোড কৰিব লাগিব ইয়াতে প্ৰথমে কি আছে প্ৰুফ অফ ৰেচিডেঞ্চ প্ৰুফ অফ ৰেচিডেঞ্চত আপুনি এড্ৰেছ প্ৰুফ হিচাপে মই ইয়াতে কি দি দিছোঁ আপোনাৰ এপিক মই ইয়াতে এপিকটো ছিলেক্ট কৰিম ইলেক্ট্ৰেল পিকচাৰ আইডেণ্টিটি কাৰ্ড এপিক মানে যদি কেণ্ডিডেটৰ নাথাকে এপ্লিকেণ্টৰ নাথাকে তেতিয়াহ'লে মাক বা দেউতাকৰ যিকোনো এজনৰ দিব পাৰে মই এনেধৰণে মাক বা দেউতাকৰ যিকোনো এটা ছিলেক্ট কৰি দিছোঁ এনেধৰণে আপলোড কৰি দিছোঁ তাৰপিছত ব্ৰাউজত গৈ তাৰপিছত আহিলে এজ প্ৰুফ হিচাপে আপুনি এপ্লিকেণ্টজনৰ যিকোনো এটা এজ প্ৰুফ বাৰ্থ চাৰ্টিফিকেট হওক বা এছ এছ এল চি এডমিট কাৰ্ড আপুনি ইয়াতে ছিলেক্ট কৰক যিটো আপলোড কৰিব বিচাৰিছে আপুনি তাৰপিছত ব্ৰাউজত গৈ এনেধৰণে আপুনি কি কৰক ফাইলটো ছিলেক্ট কৰি আপলোড কৰি দিয়ক অপেনত গৈ এনেধৰণে আপুনি ছিলেক্ট কৰক এনেধৰণে আপুনি আপলোডত ক্লিক কৰি দিয়ক
মনে রাখিব এখনি ডকুমেন্ট খিনি আপুনি আগতেকে বনাই ললে ভাল পিডিএফ হিসাবে নহলে পিছত দিদা জেপিজিও পাইব এতি আপুনি চাওক আকো এডুকেশনাল কোয়ালিফিকেশন আপোনাৰ যিমান যিখিনি এডুকেশনাল কোয়ালিফিকেশন দিছে আপুনি মার্কশিট আৰু সার্টিফিকেট গুটিখিনি এটা পিডিএফ বনাই লৈ এনেকে থৈ লব আগতিয়া কৈ তাৰ পিছত আপুনি এনে ধৰণে গুটিখিনি কেকে লগে সিলেক্ট কৰি পলা আপুনি আপলোড কৰি দিও এনে ধৰণে তাৰ পিছত আছে আদার কোয়ালিফিকেশন যদি আপুনি ফিল আপ কৰিছিলে তেতিয়াহলে জি জি আছে আপুনি ইয়াতে দি দিব পাৰিব এনে ধৰণে সিলেক্ট কৰি আগৰ ধৰণে একিটা ম্যান্ডেটৰি নহয় আপুনি ইচ্ছা হলে দিব পাৰে নিদিলেও কথা নাই কিন্তু যিকিটা ষ্টাৰ মার্ক দিয়া একিটা আপুনি দিব লাগিব এতিয়া মই একিটা দি দিছো কাৰ যদি কিবা ওয়ার্ক এক্সপেন্স আছিলে আপুনি ফিল আপ কৰিছে তেতিয়াহলে আপুনি ফিল আপ কৰিব বিচাৰিলে আপুনি দি দিব ইয়াতে যদি আপুনি আগতে ফিল আপ কৰিছে তেতিয়াহলে আপুনি দি দিব ইয়াতে ওয়ার্ক এক্সপেন্স তাৰপিছত আহিলে আধাৰ কাৰ্ড আপোনাৰ ম্যান্ডেটৰি দিবই লাগিব আধাৰ কাৰ্ডটো মই এনে ধৰণে কি কৈছো ব্ৰাউজাৰত গৈ পেলাই মই আধাৰ কাৰ্ডটো সিলেক্ট কৰি দিছো সিলেক্ট কৰি মই আপলোড কৰি দিছো এনে ধৰণে দেখা পাইছে অঁ তাৰপিছতে আহিলে কি আহিলে পাছপোৰ্ট ফটো পাছপোৰ্ট চাইজ ফটো এপ্লিকেণ্টজনৰ পাছপোৰ্ট চাইজ ফটোখন আপুনি আপলোড কৰিব লাগিব এবাৰ একেধৰণে ব্ৰাউজাৰত গৈ পেলাই মই ইয়াতে এই ফটোখন আপলোড কৰি দিছো এপ্লিকেণ্টৰ তাৰপিছতে আহিলে কি আমাৰ লাষ্ট অপশ্যন সিগনেচাৰ সিগনেচাৰটো এপ্লিকেণ্টজনৰ আপলোড কৰিব লাগিব মই এনেধৰণে আকৌ এবাৰ সিগনেচাৰটো আপলোড কৰি দিছোঁ এতিয়া আমাৰ মোৰ আপলোড কৰা হৈ গৈছে গোটেইখিনি বস্তু এনেধৰণে আপলোড কৰি হোৱাৰ পিছত আপুনি কি কৰিব এই যে টিক বক্সটোত আই হিয়াৰ বাই ডিক্লেয়াৰ এই টিক বক্স ক্লিক কৰি পেলাই ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিয়ক আকৌ এবাৰ এনেধৰণে ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি প্ৰিভিউ এপ্লিকেশ্যন আপোনাৰ এপ্লিকেশ্যনখন আপুনি এবাৰ চাই লওক ফাইনেল ছাবমিশ্যন কৰাৰ আগতে যদি কিবা ভুল হৈছে তেতিয়াহ'লে আপুনি এডিট কৰিব লাগিব পাৰিব কোনো কথা নাই এনেধৰণে এবাৰ ভালকৈ চাই লওক যদি কিবা ভুল হৈছে আপুনি এডিট কৰক নহ'লে আপুনি নেক্সট ষ্টেপত যাব এনেধৰণে আপুনি এবাৰ চাই লওক ভালকৈ আপুনি ফাইলখিনি সঠিকভাৱে আপলোড কৰা হৈছে নাই চাই ল'ব পাৰিব এনেধৰণে গৈ পেলাই তাৰপিছতে আপুনি কি কৰিব পাৰিব প্ৰিণ্ট অপশ্যনত গৈ ডিটেইলছখিনি আপুনি প্ৰিণ্ট কৰি ল'ব পাৰিব নহ'লে আপুনি কি কৰিব পাৰে ডাইৰেক্ট মেক পে'মেণ্টত গৈ পে'মেণ্ট কৰিব পাৰে নেক্সট প্ৰচেছ এনেধৰণে পে'মেণ্ট অপশ্যনত যোৱাৰ পিছত আপোনাক 10 টকা পে'মেণ্ট কৰিব কৈছে ইয়াতে তেওঁলোকৰ ফিজ হিচাপে পে' নাও অপশ্যনত ক্লিক কৰি দিয়ক পে' নাও অপশ্যনত ক্লিক কৰাৰ পিছত এনেধৰণে আপোনাৰ পে'মেণ্ট গেটৱে'টো খোল খাইছে দেখা পাইছে এনেধৰণে পে'মেণ্ট গেটৱে'টো খোল খোৱাৰ পিছত আপুনি কি কৰিব লাগিব ইয়াতে দুটা অপশ্যন আছে ইণ্টাৰনেট বেংকিং আৰু পে'মেণ্ট গেটৱে মই ইণ্টাৰনেট বেংকিং নহয় পে'মেণ্ট গেটৱে অৰ্থাৎ ইউ পি আই পে'মেণ্ট যোগে পে'মেণ্ট কৰিম গতিকে মই পে'মেণ্ট গেটৱে অপশ্যনটো চিলেক্ট কৰিছোঁ তাৰপিছত এক্সিছ ই জি পে অপশ্যনটো মই চিলেক্ট কৰিছোঁ যিহেতু মই ইউ পি আই আই ডি দি মই পে'মেণ্ট কৰিম এনেধৰণে তাৰপিছতে কি কৰিছোঁ মই এনেধৰণে এক্সিছ ই জি পে চিলেক্ট কৰাৰ পিছত মই এগ্ৰী অপশ্যনটো চিলেক্ট কৰি প্ৰচিড ফৰ পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিছোঁ এনেধৰণে আপোনাৰ কৰাৰ পিছত আপোনাৰ জি আৰ এন নম্বৰটো পাই যাব এইটো আপুনি নোট ডাউন কৰি ৰাখিব পাৰে তাৰপিছতে চাওক এইখিনি ডিটেইলছখিনি ওলাই গৈছে এতিয়া আমি কি কৰিম টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ যিটো চেক বক্স আছে সেই চেক বক্সটোত আমি ক্লিক কৰি দিম এনেধৰণে ক্লিক কৰি পেলাই মই এইবাৰ কি কৰিম মোৰ ইউ পি আই আই ডিটো মই এণ্টাৰ কৰি দিম আপুনি চাওক ওপৰতে দেখিছে ইউ পি আই ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড আৰু ইণ্টাৰনেট বেংকিং আপোনাৰ ইয়াৰ যিকোনো এটা আপুনি যেনেধৰণে পে'মেণ্ট কৰিব বিচাৰে তেনেধৰণে আপুনি চিলেক্ট কৰি কৰিব পাৰে মই ইয়াতে মোৰ ইউ পি আই আই ডিটো দি পেলাই মই পে'মেণ্ট কৰিব বিচাৰিছোঁ সেইকাৰণে মই ইউ পি আই অপশ্যনটো চিলেক্ট কৰিছোঁ তাৰপিছতে মই কি কৰিছোঁ কেপচাটো মই ইয়াতে ভৰাই দিছোঁ ভেৰিফাই কোড অপশ্যনত গৈ তলৰ কেপচাটো দেখিছেনে এইটো ফিল আপ কৰি দি মই কি কৰিম এবাৰ কমপ্লিট পে'মেণ্ট অন ফোন অপশ্যনত ক্লিক কৰি দিম এইটো অপশ্যনত ক্লিক কৰি দিছোঁ অকণমান ৱেইট কৰক অকণমান টাইম লাগিব পাৰে আপোনাৰ এনেকৈ অকণমান ৱেইট কৰাৰ পিছত প্লিজ ৱেইট এতিয়া চাওক ষ্টেটাছ ছাকচেছ হৈ গৈছে এনেকুৱাত আপুনি বেক একো নকৰিব একো ক'তো ক্লিক নকৰিব তাৰপিছতে আপুনি কি কওক চিম্পলি আপুনি লগ ইন বা চিটিজেনত গৈ লগ ইন বা ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰি দিয়ক এনেধৰণে ক্লিক কৰাৰ পিছত আপোনাৰ যিটো এক্সিষ্টিং ই প্ৰমাণ একাউণ্ট সেইটো দি পেলাই আপুনি কি কৰক আকৌ এবাৰ লগ ইন কৰি দিয়ক মই কৈছোঁ ই প্ৰমাণ একাউণ্ট সম্পৰ্কত আপোনালোকে ডেছক্ৰিপশ্যনত গৈ চাব পাৰে লিংক দিয়া আছে তাত এতিয়া চাওক মোৰ এপ্লিকেশ্যন একনলেজমেণ্টটো মোৰ কি দেখাইছে ইয়াৰ এপ্লিকেশ্যন ষ্টেটাছ কুড নট বি ভেৰিফাইড প্লিজ গ' থ্ৰু মাই ট্ৰেঞ্জেকশ্যন মাই ট্ৰেঞ্জেকশ্যনত যাব কৈছে মোৰ মানে এপ্লিকেশ্যন একনলেজমেণ্টটো জেনেৰেট নহ'লে সেইকাৰণে মাই ট্ৰেঞ্জেকশ্যন অপশ্যনত যাব কৈছে মই চিম্পলি ইয়াতে ক্লিক কৰি দিছোঁ হাইলাইট হৈ থকা অপশ্যনতে এতিয়া এনেধৰণে ক্লিক কৰি দিয়াৰ পিছত মই যিমানবিলাক এপ্লিকেশ্যনছ অলৰেডি সেৱা সেতু একাউণ্টৰ যোগেদি কৰিছোঁ সেইখিনি মোৰ শ্ব' কৰিছে মই লাষ্ট যিটো মানে এপ্লিকেশ্যন কৰিছোঁ সেইটো সেইটোলৈকে যাম মোৰ কেইবাটা পেজ আছে ইয়াতে লাষ্ট
আজি তারিখত যে ধৰক যেটো এপ্লিকেশন কৰিছো মই কেটো পেজ লৈকে গৈছো এনে ধৰণে আপোনালোকেও যাব পাৰিব আপোনালোকে যদি এনে ধৰণে বহুতখিনি কৰিছে তেতিয়া লাষ্টত যাব লাষ্টত গৈ দেখা পাব সক মোৰ ক্ষেত্ৰত এটো আজি এটো মই এপ্লিকেশন কৰিছো এটো হৈছে এপ্লিকেশন নাম্বাৰ আৰু আজি তারিখটো দিয়া আছে ডেট এণ্ড টাইম দিয়া আছে ধুনিয়া কৈ তাৰ পিছত কি লিখা আছে সক এনে ধৰণে দিয়া আছে তাৰ পিছত লিখা আছে পেমেন্ট পেন্ডিং পেমেন্টটো মোৰ সাকসেস হৈ গৈছে তথাপিটো পেন্ডিং লিখাইছে কিন্তু হেতু সমস্যা নহয় আপোনালোকে খালি কি কৰিব গেট একনলেজমেন্ট অপচনটোত ক্লিক কৰি দিব এনেকে শো কৰি থাকিব তাতে ক্লিক কৰি দিও এটা সক মই ক্লিক কৰি দিয়া লগে লগে মোৰ যেটো একনলেজমেন্টটো মোৰ দেখা দিছে ইয়াতে মই ইচ্ছা কৰিলে পিন একনলেজমেন্ট কৰিব পাৰো নহলে ডাউনলোড সার্টিফিকেটত ক্লিক কৰি দিব পাৰো ডাউনলোড সার্টিফিকেটত ক্লিক কৰাৰ লগে লগে এনে ধৰণে কি হ'ব মোৰ সন্মুখত যেটো মোৰ যিটো পেজটো অৰ্থাৎ মোৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো মোৰ সন্মুখত এনেকৈ ওলাব মই চিম্পলি ইয়াক কি কৰিম পিন কৰি ল'ম ইচ্ছা কৰিলে মই একনলেজমেণ্ট ৰিচিপ্টটো মই পিন কৰি ল'ব পাৰোঁ এনেধৰণে আৰু মই কি কৰিব পাৰোঁ ডাইৰেক্টলি তাকে নহয় মই ডাউনলোড চাৰ্টিফিকেটত গৈ পেলাই মই কি কৰিব পাৰোঁ এনেধৰণে মই ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো ডাউনলোড কৰি দিব পাৰিম গতিকে আজিৰ ভিডিঅ'টিত ইমানখিনি কথা আলোচনা কৰিবলগীয়া আছিলে আশা কৰোঁ আপোনালোকে ভিডিঅ' দিছে ভাল পাইছে লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ